নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ডেপ ট্ৰেপ সম্পৰ্কত অৰ্থাৎ ঋণৰ চক্ৰবেহু। ঋণৰ চক্ৰবেহু এই বিষয়টো বিশেষকৈ অৰ্থনীতিৰ লগত জড়িত, যেহেতু অৰ্থনীতি আমাৰ জীৱনৰ লগত জড়িত। এতিয়া এছএছজি গোটবিলাকে কেনেকৈ ঋণৰ চক্ৰবেহুত সোমাই গৈ আছে, আজি ভিডিঅ'টোত আমি বিশেষকৈ সেই সম্পৰ্কে আলোচনা কৰিম। আমাৰ অৰ্থনীতিত এটা সময় আছিল যিটো সময়ত বিশেষকৈ মহাজন বা জমিদাৰ বা আমাৰ যিকোনো ধৰণৰ ধনী আত্মীয়ৰ পৰা আমি সাধাৰণতে ঋণ গ্ৰহণ কৰিছিলোঁ। কিন্তু আমাৰ দেশৰ বিত্তীয় অৱস্থা বুলি ক'লে আমি মনত ৰাখিম বেংক ব্যৱস্থা বা যিকোনো বিত্ত প্ৰতিষ্ঠান। সেই বিত্ত প্ৰতিষ্ঠানৰ যিহেতু এতিয়া বহুত উন্নতি ঘটাৰ লগে লগে আমাক ঋণ দিয়া বিভিন্ন ধৰণৰ বিত্তীয় প্ৰতিষ্ঠানৰ জন্ম হ'ল। এতিয়া আমি বেংকৰ পৰা ঋণ ল'ব পাৰোঁ বা অন্যান্য কিছুমান ক্ষুদ্ৰ ব্যক্তিগত যিবিলাক বিত্তীয় প্ৰতিষ্ঠান আছে, যিবিলাক আমি মাইক্ৰ' ফাইনেন্স কোম্পানী বুলি কওঁ, সেইবিলাকৰ পৰা আমি কি কৰিব পাৰোঁ, ঋণ ল'ব পাৰোঁ। এতিয়া সেই ঋণৰ সুবিধা ল'বলৈ মহিলাসকলে বিভিন্ন ধৰণৰ গোট খুলি ইতিমধ্যে সেই মাইক্ৰ' ফাইনেন্সৰ সুবিধা গ্ৰহণ কৰিছে, সেই কথা আপোনালোক সকলোৱে জানে। আৰু সেইদৰে ঋণ গ্ৰহণ কৰি মহিলাসকল কেনেকৈ সৰ্বশ্ৰান্ত হৈছে, সৰ্বশ্ৰান্ত হোৱাৰ অন্তত মহিলাসকলক নিৰাপত্তা দিবৰ বাবে চৰকাৰে কেনেকৈ মাইক্ৰ' ফাইনেন্সৰ সেই যি ঋণ, সেই ঋণ পৰিশোধ কৰাৰ দায়িত্ব চৰকাৰে মূৰ পাতি লৈছে, সেই কথাও আপোনালোকে গম পায়। এতিয়া এই যে মহিলাসকল যিসকলে ঋণ লৈ সৰ্বশ্ৰান্ত হৈছে, সেই সৰ্বশ্ৰান্ত হোৱাৰ অন্তৰালৰ কাহিনীটো কি, আজি ভিডিঅ'টোত আমি সেই কথাটো আলোচনা কৰিম। সাধাৰণতে আমি যেতিয়া অভাৱ অনুভৱ কৰোঁ, তেতিয়াই আমি ঋণ এটা বিচাৰিবলৈ কুণ্ঠাবোধ নকৰোঁ। কিন্তু ঋণ এটা যেতিয়া সহজে পোৱা যায়, তেতিয়া আমি সৰু কিছুমান অভাৱৰ বাবেও ঋণ ল'বলৈ ভয় নকৰোঁ। এতিয়া এই যি আত্মসহায়ক গোটৰ ব্যৱস্থা, এই ব্যৱস্থাটোৱে কিন্তু ঋণ লোৱাত যথেষ্ট সহায় কৰিছে মহিলাসকলক। এতিয়া মহিলাসকল যিহেতু এটা পৰিয়ালৰ মুৰব্বী হয়, গতিকে মহিলাগৰাকীয়ে ঋণ গ্ৰহণ কৰা মানে পুৰুষজনে ঋণ গ্ৰহণ কৰাই বুজায়। যিহেতু পুৰুষজনে যদি মহিলাগৰাকীক নকয় বা নিশ্চিতি নিদিয়ে ঋণৰ ক্ষেত্ৰত, তেতিয়াহ'লে মহিলাগৰাকীয়ে কেতিয়াও কি কৰিব নোৱাৰে, ঋণ গ্ৰহণ নকৰে। সাধাৰণতে আত্মসহায়ক গোটৰ মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় তেখেতসকলে যিটো এছএছজি গোটৰ মাহেকীয়া বৰঙণি, সেই বৰঙণিটো তেখেতসকলৰ স্বামীৰ পৰাই বিশেষকৈ আনে প্ৰায়বিলাকে, আৰু প্ৰায়ে কি কৰে, ঋণ গ্ৰহণ কৰি পেলাই তেখেতৰ স্বামীৰ যি বা ঘৰখনৰ পৰিয়ালৰ যি প্ৰয়োজনীয়তা, সেই প্ৰয়োজনীয়তা পূৰণ কৰিবলৈকে চেষ্টা কৰে। গতিকে ঋণ গ্ৰহণ কৰাৰ আগতে মহিলাগৰাকীয়ে হওক বা সেই এছএছজি গোটটোৱে হওক, কেনেকৈ তেওঁলোকে ঋণটো পৰিশোধ কৰিব, সেই সম্পৰ্কত প্ৰথমতে সিদ্ধান্ত গ্ৰহণ কৰি লোৱা উচিত। এতিয়া আমি সেই সম্পৰ্কে আলোচনা কৰিম, কিন্তু তাৰ আগতে আমি এটা কথা নিশ্চিত হৈ লওঁ যে ঋণৰ চক্ৰবেহু বুলি ক'লে আমি কি বুজোঁ। ধৰি লওক আপুনি এ নামৰ ব্যক্তিজনৰ পৰা এটা ঋণ গ্ৰহণ কৰিছে, আৰু সেই ব্যক্তিজনক আপুনি সময়মতে ঋণটো ঘূৰাই দিবৰ বাবে বি ব্যক্তিৰ পৰা আকৌ এটা ঋণ গ্ৰহণ কৰিলে। এতিয়া আপুনি যিহেতু এ ঘূৰাই দিবৰ বাবে বিৰ পৰা ঋণ গ্ৰহণ কৰিলে, অৰ্থাৎ আপুনি যিটো ঋণ গ্ৰহণ কৰিছিলে, সেই ঋণটো যিহেতু সেই পইচাখিনি আপুনি কি কৰিলে, খৰচ কৰি পেলালে। এতিয়া আপুনি ঋণটো ঘূৰাই দিব নোৱাৰি অন্য এজন ব্যক্তিৰ পৰা ঋণখিনি আকৌ আপুনি ঋণ এটা গ্ৰহণ কৰিলে, কৰি পেলাই আপুনি এ নামৰ ব্যক্তিজনক কি কৰিলে, ঋণটো ঘূৰাই দিলে। এতিয়া আপোনাৰ ধাৰটো আকৌ বি নামৰ ব্যক্তিজনৰ গুৰিত থাকিল। যিহেতু ঋণ এটা গ্ৰহণ কৰাৰ লগে লগে আমি সুদ দিব লাগে। এতিয়া আপুনি বি ব্যক্তিজনক আকৌ সুদ দিব লাগিব। আকৌ বি ব্যক্তিজনৰ ওচৰত আপোনাৰ কি হৈছে, সুদে মূলে টকাখিনি বাঢ়ি গৈ আছে। আপুনি আকৌ বিক এতিয়া সময়মতে ঋণটো ঘূৰাই দিবৰ বাবে চিৰ পৰা আপুনি এটা ঋণ গ্ৰহণ কৰিলে। গতিকে এনেকৈ যেতিয়া আপুনি এটা ঋণ পৰিশোধ কৰিবলৈ যাওঁতে অন্য আৰু এটা ঋণ আপুনি ল'বলগীয়া যিটো প্ৰক্ৰিয়া, সেইটোকে কোৱা হয় ডেপ ট্ৰেপ বা ঋণৰ চক্ৰবেহু। এই ঋণৰ চক্ৰবেহুত আমাৰ ভাৰতবৰ্ষখনেই কিন্তু পৰি আছে। আপোনালোকে মন কৰিব, অসম চৰকাৰে ক্ষুদ্ৰ ঋণ পৰিশোধৰ যি ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হ'ল, বা অসম চৰকাৰে যি মাইক্ৰ' ফাইনেন্স বিল গ্ৰহণ কৰিবলগীয়া হ'ল, তাৰ মূল কাৰণেই হ'ল এই ডেপ ট্ৰেপ। এতিয়া মহিলাসকলে কি হৈছে, এনেকৈ ঋণৰ চক্ৰবেহুত পৰি গৈ থাকে। এতিয়া যিহেতু আজিকালি এছএছজি গোট এটা খুলিলে সহজেই কি হয়, ঋণ পায়।
গতিকে বহুতো মহিলা SHG গোট নতুনকৈ আৰম্ভ কৰিছে আৰু বিভিন্ন ধৰণৰ ঋণ গ্ৰহণ কৰিছে, কিন্তু ঋণৰ পৰিকল্পনা ঠিক তেনেকৈ প্ৰস্তুত কৰা নাই। এতিয়া ঋণ এটা লোৱাটো সহজ, কিন্তু ঋণটো ঘূৰাই দিয়াটো সকলোতকৈ টান কাম। গতিকে আমি ঋণ তেতিয়াহে গ্ৰহণ কৰিব লাগে যেতিয়া ঋণটো আমি কেনেকৈ ব্যৱহাৰ কৰিম বা ঋণৰ টকাৰে পুঁজিৰে আমি কি কৰিম সেই কথাটো নিশ্চিত হৈ লওঁ। আৰু সেই নিশ্চিতিৰ বাবে কি কৰিব লাগে, MCP প্ৰস্তুত কৰিব লাগে SHG গোটবোৰে। অৰ্থাৎ SHG গোট এটা ব্যক্তি, এজন ব্যক্তিৰ নহয় বা এগৰাকী মহিলাৰ নহয়। SHG গোট এটা যিহেতু 10-15 গৰাকী মহিলাৰ মাজত সংগঠন কৰা এটা গোট আমি সকলোৱে জানো, আৰু তেওঁলোকে কি হৈছে নিজে পুঁজি থয়। গতিকে তেওঁলোকৰ যিহেতু পুঁজি আছে, গতিকে সেই পুঁজি বৃদ্ধি কৰি পেলাই তেখেতসকলে যিহেতু কিবা এটা উৎপাদনমুখী কাম কৰিব পাৰে। গতিকে MCP প্ৰথম প্ৰস্তুত কৰি পেলাইহে কি কৰিব লাগে, SHG গোট এটাই ঋণ গ্ৰহণ কৰিব লাগে। এতিয়া যিহেতু SHG গোট এটাক বহুত টকাৰ ঋণ দি দিয়া হয়, ষ্টেপ বাই ষ্টেপ দিয়া হয়, কিন্তু SHG গোটটোৱে কি কৰে, সেই ঋণৰ টকাখিনি সাধাৰণতে তেওঁলোকৰ মাজতে ভাগ বিতৰা কৰি লৈ পেলাই তেওঁলোকে চলাই থাকে। এতিয়া ব্যক্তিগতভাৱে SHG গোটৰ প্ৰতিগৰাকী সদস্যাই কি হৈছে, ঋণ লৈ সেই ঋণ তেওঁ লোৱাৰ লগে লগে কিন্তু তেওঁ ঘৰখনৰ ওপৰত এটা বোজা জাপি দিয়ে। সাধাৰণতে দেখা যায় আজিকালি প্ৰতিটো পৰিয়ালত কি হৈছে, ঋণ থাকেই, চবেই ধৰুৱা আজিকালি। আৰু অৱশ্যে আজিকালি আৰু এটা ট্ৰেণ্ডো চলিছে যে ধাৰ যাৰ বেছি সেইবিলাক মানুহে উন্নতি কৰিব পাৰিছে, তেনেকুৱা এটা কথা ট্ৰেণ্ডো আছে। কিন্তু যি কি নহওক, এতিয়া যদি ঘৰখনত ঋণ থাকে তেতিয়া সেই ঋণৰ কিন্তু দায়বদ্ধতাটো সদায় পুৰুষজনৰ ওপৰত থাকে। গতিকে যেতিয়া মহিলাগৰাকীয়ে ঋণটো SHG গোটৰ পৰা আনি দিলে, তেতিয়া কি হয়, পুৰুষজনে নন ষ্টপ মাথা মাৰি থাকিবলগীয়া হয় সেই ঋণটো পৰিশোধ কৰিবৰ কাৰণে। গতিকে SHG গোটৰ সদস্যাসকলে যেতিয়া ঋণ গ্ৰহণ কৰে, গতিকে তেতিয়া তেওঁলোকে সেইকাৰণে পৰিকল্পনা প্ৰস্তুত কৰি লওক যে তেওঁলোকৰ মাজত থকা 15 গৰাকী সদস্যাৰ কাৰ ঋণৰ প্ৰয়োজন আছে, প্ৰথম কথা। তাৰপিছতে তেওঁলোকক সেই যাৰ ঋণৰ প্ৰয়োজন আছে তেওঁলোকৰ ঘৰৰ সকলো যিটো অৰ্থনৈতিক যিটো পৰ্যায়, সেই পৰ্যায়টোৰ এটা লিখিত বিৱৰণ তেখেতসকলে প্ৰথমতে ঠিক কৰক। তাৰ পাছত তেখেতসকলক ঋণ কিয় লাগে সেই কথাটো তেখেতসকলে অবজাৰ্ভ কৰক, পৰ্যালোচনা কৰক। তাৰ পাছত তেখেতসকলৰ বাবে ঋণ SHG গোটটোৱে দিয়ক। সেইটো হ'ল আভ্যন্তৰীণ ঋণ ব্যৱস্থাৰ কথা কৈছোঁ, যে কেনেকৈ তেখেতসকলে MCP প্ৰস্তুত কৰি কাক প্ৰথমতে ঋণ দিব সেই কথাটো SHG গোটৰ ভিতৰতে প্ৰথম ঠিক কৰি লওক। তাৰপিছত আহিলে SHG গোটটোৱে যেতিয়া বেংকৰ পৰা ঋণ ল'ব, যিহেতু বেংকে আজিকালি SHG গোটক তাৎক্ষণিকভাৱে ঋণ দিয়ে, আমি সেই কথাটো সকলোৱে জানো, 5-6 লাখ টকালৈকে দিছে। গতিকে এই 5-6 লাখ টকা তেখেতসকলে ক'ত খৰচ কৰিব, তাৰ বাবে প্ৰথমতে তেখেতসকলে পৰিকল্পনা প্ৰস্তুত কৰি লওক। পৰিকল্পনা অবিহনে ঋণ এটা গ্ৰহণ কৰি আপোনালোকে একো কৰিব নোৱাৰে। যিহেতু 15 গৰাকী মহিলাৰ ভিতৰত যদি আপোনালোকে 5 লাখ টকা ভাগ কৰে, তেতিয়াহ'লে আপোনালোকৰ গাইপতি কিমানকৈ পৰিব চাওক। আৰু সেই যিটো পুঁজি আপোনালোকৰ হাতত গোট খাব, সেই পুঁজিৰে আপোনালোকে একো ডাঙৰ কাম কৰিব নোৱাৰে। এতিয়া কওঁতেহে খুব সহজ হয় যে 5-6 লাখ টকা বা 4 লাখ টকা এটা আত্মসহায়ক গোটে ঋণ পাইছে, কিন্তু সেইটো ক'বলৈহে ভাল বা শুনিবলৈহে ভাল, কিন্তু বাস্তৱত 4-5 লাখ টকাই এটা কাম কৰিব পাৰি, কিন্তু সেই টকা যদি ভগাই দিয়া হয় বহুত বেছি টকা নপৰে। গতিকে আমি ব্যক্তিগতভাৱে প্ৰতিগৰাকী মহিলাই একো কৰিব নোৱাৰে। গতিকে আপোনালোকে সেই টকাখিনি ভাগ কৰি নলৈ সেই টকাখিনি আপোনালোকে পুঁজি হিচাপে ব্যৱহাৰ কৰি উৎপাদনমুখী কামত ব্যৱহাৰ কৰক। এতিয়া আজি কেইদিনমানৰ আগতে মই আপোনালোকক এটা কথা কৈছিলোঁ যে অসম চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে, বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ ভাষণত কৈছে যে আত্মসহায়ক গোটৰ মহিলাসকলে যিমান গামোচা উৎপাদন কৰিব সেই সকলো গামোচা চৰকাৰে ক্ৰয় কৰিব। এতিয়া সেই যিটো প্ৰস্তাৱ, তেনেকুৱা ধৰণৰ আৰু যথেষ্টখিনি প্ৰস্তাৱ চৰকাৰৰ ওচৰত আছে। গতিকে সেই প্ৰস্তাৱটো যেতিয়া কাৰ্যকৰী হ'ব, তেতিয়া আপোনালোকে দেখিব যে SHG গোটৰ তেনেকৈ গামোচা বোৱা SHG গোট নায়েই। গতিকে সেই প্ৰস্তাৱটো বা তেনেকুৱা ধৰণৰ কামবিলাকৰ আগত ৰাখি আপোনালোকে পৰিকল্পনা প্ৰস্তুত কৰক আৰু আপোনালোকে তেনেকৈ উৎপাদনমুখী কাম কৰিবলৈ চেষ্টা কৰক। যিহেতু ঋণ আমি যিমানেই নলওঁ, যদি সেই ঋণটোৰ পৰা আমি উৎপাদনমুখী কাম কৰোঁ, তেতিয়াহ'লে ভৱিষ্যতে আমি আৰু বহু বেছি ঋণ পাম। আৰু সেই ঋণ আমি কি কৰিব পাৰিম, উৎপাদনমুখী কামত খটুৱাই পেলাই আমি
আমাৰ জীৱিকা নিৰ্বাহৰ যিটো পথ সেই পথটো আমি অবিৰত কৰি তুলিব পাৰিম, অৰ্থাৎ ভৱিষ্যতমুখী কৰি তুলিব পাৰিম। গতিকে ঋণৰ চক্ৰবেহুত আপোনালোক নপৰি ঋণ আপোনালোকৰ বাবে আশীৰ্বাদ স্বৰূপ হওক। ঋণ অভিশাপ নহয়, যিহেতু ঋণ আশীৰ্বাদ স্বৰূপ হ'ব লাগে। গতিকে আশীৰ্বাদ হ'বলৈ হ'লে আপোনালোকে সেইটো MCP প্ৰস্তুত কৰি মানে মাইক্ৰ' ক্ৰেডিট প্লেন প্ৰস্তুত কৰিহে আপোনালোকে কি কৰিব লাগে, কামখিনি কৰিবলৈ আগবাঢ়ি যাব লাগে। গতিকে আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই জনালোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।